नमस्कार आपुनी साय से मिडडे 18 म जयंत माधव गोस्वामी नर्मदा बचाओ आंदोलनर नेत्री मेधा पत्रिकारर संबाद मेल कृषक मुक्ति संग्राम समितिर मुख्य कार्यालयत संबाद मेलर आयोजन करा हुसे कृषक मुक्ति संग्राम समितिर कार्यालयत ए संबाद मेल संबोधन करे मेधा पत्रिकारे अखिल गगोर ऊपरत भुआ गुसर तरा हुसे बुलि ते अभिजुग उत्थापन करे अखिल गगोई कारारुद्ध करि टोलगेट खुलिले सरकारे अखिल गगोई कोनो माओवादी नहय राजनैतिक आक्रोशर बलि हल अखिल गगोई जत बिजेपिर सरकार ताते हिंसात्मक राजनीति हय बुलि अभिजोग संबाद मेलत पाटेकारर हिमन्त भयातुर राजनीतिविद कृषक आंदोलनर समर्थन जनाय एई संबाद मेल सम्बोधन कृषकक मर्यादा दिब नोवारा सरकारक भोट दिब भोट निदिबलै आह्वान राइजक उत्तर पूर्वर ऊपरत चकु कर्पोरेट गोष्ठीर एक कथा संबाद मेलत उल्लेख करे नर्मदा बचाओ आंदोलनर नेतृगराकीये प्रथम पर्याय निर्वाचन प्रचार अभियान आज अंतिम दिन और अंतिम दिन मजुली ईनक सभा प्रचार चलते मुख्यमंत्री सरबानंद सोनोवाले प्रथम पर्याय भोटग्रहण आज छजा शेष हम निर्वाचन प्रचार कार्य निजा समि मजुलीत माराथन प्रचार अभियान चलते मुख्यमंत्री सरबानंद सोनोवाले मजुली ईनक सभा अंशग्रहण मुख्यमंत्री सोनोवाल मजुलर ऐतिहासिक गर्मर सत्र दर्शन कर गोपालदेवर ऊर सेवा लजुलर ऐतिहासिक ओवा सत्र सेवा ग्रहण कर यार पाछते मुख्यमंत्री नामनी माजुली करतीपारत निर्वाचनी प्रचार चलार पाछते क्रमात दक्षिणपात नावखाली और पकाजरात निर्वाचनी सभा अंशग्रहण कर प्रचार चलाब करीमगंज कांग्रेस और राइज दल समर्थक मजद हताहतर घटना यह घटनक करीमगंज सहर सेटलमेंट रोड जो निशा सृष्टि है उत्तप्त परिस्थित कुरुक्षेत्र परिणत है कांग्रेसी विधायक जनसभा उत्तर करीमगंज समित महाजोटर प्रार्थी विधायक कमलाक्षरे पुरकायस्थ निर्वाचन प्रचार चलने समय उत्तप्त परिस्थिति सृष्टि है सभार आरम्भित राइज दल समर्थित किसु युवक विधायक कमलाक्ष घनी संदीप नंदिये सहर सर बजार एलकत एट मस्जिद भंगार अभियोग आनी हुलस्थलिया परिवेशर सृष्टि करे परिस्थिति अधिक उत्तप्त हुआत आरक्षी आही परिस्थिति नियंत्रण करिबलगिया हय फलत निर्वाचन प्रचार नकराकै उभति जाबलगिया हय कांग्रेसी विधायक तथा प्रार्थी कमलाक्षरे पुरकायस्थ विधानसभा निर्वाचन प्रथम पर्यायर भोटदान दिन कर्तव्य समापन करी जवान गहपुर अहार पिछरे विश्वनाथ जिला प्रशासने गुरुत्व प्रदान नक अभियोग उत्थापित निर्वाचन दिन कर्तव्य सम्पादन 23 मार्चर पुवती निशा 3 बजाते उपस्थित हुआ गहपुर कलाबारी मजुलिया विद्यालय आश्रय ग्रहण कर आरक्षी लोकसभा अनाहारे थकिया परिस्थिति गुवाहाटी पुलिस रिजार्भर पर गहपुर उपस्थित हुआ जवान जिला प्रशासने कोधरण गुरुत्व प्रदान नक अभियोग जवान खाद्यर क्यवस्था नगते खा पानी अनमय व्यवस्था थका मेलार क्षेत्र विभाग क्यवस्था नक तीव्र असंतुष्टि प्रकाश करवान आनक जवान थका विद्यालय ना विद्युत व्यवस्था रात मैं गुवाहाटर पर आम गुवाहाटी पुलिस रिजार्भर आम इतने पठा से रात 8 बजाते आम तक गाड़ी उठा उठिल रात आम इतने 3 बजा पासी बहुत कष्ट किंतु इते जी मैं हेरी पा लगे सुविधा पा लगे सीखी आम पा ना जी पा लगे पा ना और खा लगे बहुत कष्ट पासी मैं जीखी आम मैं प्रशासन फल दी लगे সেইখিনি আমাক মানে হেৰি কৰা নাই একো ব্যৱস্থা দিয়া নাই আৰু ৰাতিপুৱা আজি ৰাতিপুৱা 10 বজাত মানে প্ৰশাসনৰ ফালৰ পৰা আমাক মানে খবৰ ল'ব আহিম বুলি কৈছিল কিন্তু এতিয়ালৈ কোনো অহা নাই प्रथम पर्याय प्रति समस्ि ड्राई डे घोषणा जिला प्रशासने घोषणा कर ड्राई डे आज विहली 5 बजार 27 मार्च 5 बजाले ड्राई डे घोषणा कर आन 2 मे तो ड्राई डे घोषणा कर प्रथम पर्याय प्रति समि ड्राई डे घोषणा कर 47 समित प्रथम पर्याय भोटग्रहण और 47 समस्िते ड्राई डे घोषणा प्रशासन
আজি বিয়লি পাঁচ বজাৰ পৰা সাতাইশ মাৰ্চৰ সন্ধিয়া অৰ্থাৎ বিয়লি পাঁচ বজালৈ ড্ৰাই ডে ঘোষণা কৰা হৈছে। সমান্তৰালকৈ দুই মেটো ড্ৰাই ডে ঘোষণা প্ৰশাসনৰ। মেঘালয়ত হোলী উৎসৱ পালনত নিষেধাজ্ঞা। মেঘালয় চৰকাৰে জাৰি কৰিছে এই নিৰ্দেশনা। ৰাজহুৱা স্থান, পাৰ্ক, ধৰ্মীয় অনুষ্ঠানত সমবেত হোৱাত নিষেধাজ্ঞা জাৰি। কৰোণাৰ সংক্ৰমণ বৃদ্ধি হোৱাৰ প্ৰতি লক্ষ্য ৰাখি এই নিৰ্দেশনা চৰকাৰৰ। দেশৰ বিভিন্ন ৰাজ্যত সংহাৰী ৰূপ ধাৰণ কৰিছে কোভিড নাইণ্টিনৰ সংক্ৰমণে, যাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যেই দেশৰ কেইবাখনো ৰাজ্যত ফাকু খেলাত নিষেধাজ্ঞা জাৰি কৰা হৈছে। ঠিক তেনেদৰে শেহতীয়াকৈ এই খবৰ আমি জনাইছো, মেঘালয়তো হোলী উৎসৱ পালনত নিষেধাজ্ঞা জাৰি কৰা হৈছে। মেঘালয় চৰকাৰে জাৰি কৰিছে এই নিৰ্দেশনা। ৰাজহুৱা স্থান, পাৰ্ক, ধৰ্মীয় অনুষ্ঠানত সমবেত হোৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। কৰোণাৰ সংক্ৰমণ বৃদ্ধি হোৱাৰ প্ৰতি লক্ষ্য ৰাখিয়েই এই নিৰ্দেশনা মেঘালয় চৰকাৰৰ। নিৰ্বাচনৰ প্ৰাক্ষণত শিৱসাগৰ কংগ্ৰেছত খহনীয়া। চতুৰ্থবাৰৰ বাবে শিৱসাগৰ সমষ্টিত কংগ্ৰেছৰ টিকট বিচাৰি বিমুখ হোৱা কংগ্ৰেছ নেতা কল্যাণ কুমাৰ গগৈয়ে অৱশেষত বুধবাৰে নিশা পিন্ধিলে গেৰুৱা বসন। শিৱসাগৰৰ এখন প্ৰচাৰ সভাত বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসৰ উপস্থিতিত বিজেপিত যোগদান কৰে কল্যাণ কুমাৰ গগৈয়ে। দুদিনত কংগ্ৰেছৰ খহনীয়া অব্যাহত। প্ৰাক্তন মন্ত্ৰী, প্ৰদেশ কংগ্ৰেছৰ সম্পাদকৰ পিছতে অৰ্ধ শতাধিক কংগ্ৰেছ নেতা কৰ্মীয়ে যোগদান কৰিলে যৌথ সংগ্ৰাম সমিতিত। ৰাভা হাছন স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভা, বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী শ্যামজিৎ ৰাভাৰ উপস্থিতিত যৌথ সংগ্ৰাম সমিতিত যোগদান কৰে কংগ্ৰেছ নেতা কৰ্মীসকলে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান অন্ত পৰিবলৈ মাজত মাত্ৰ কেইটামান ক্ষণ বাকী। ঢেকিয়াজুলি সমষ্টিত বিজেপিৰ প্ৰাৰ্থী অশোক সিংঘাল আৰু কংগ্ৰেছ প্ৰাৰ্থী বেণুধৰ নাথৰ মাজত হ'ব মূল যুঁজ। সমষ্টিটোত মুঠ চাৰিগৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব ভোটাৰে। ভোটযুদ্ধৰ অন্তিমটো ক্ষণত ঢেকিয়াজুলিৰ বিজেপিৰ প্ৰাৰ্থী অশোক সিংঘালে মনৰ ভাৱ ব্যক্ত কৰি ক'লে ঢেকিয়াজুলিত তেওঁৰ বিজয় নিশ্চিত। মুখ ঠেকেচা খাব কংগ্ৰেছে। আগবঢ়াইছো আমাৰ সাংবাদিক হৰেণ ভূমিজৰ ৰিপৰ্ট। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ আজি যি প্ৰচাৰ অভিযান, এই প্ৰচাৰ অভিযান সামৰণি পৰিব আৰু যিসকল প্ৰাৰ্থী, এই প্ৰাৰ্থীসকল অন্তিম পৰ্যায়ত তেখেতসকলে প্ৰচাৰ কাৰ্যত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। আজি প্ৰচাৰ কাৰ্য অভিযান অন্ত পৰিব, কেনেধৰণে আশা প্ৰত্যাশা? ভাল হ'ব, বিজেপিৰ ফলাফল ভাল হ'ব। ঢেকিয়াজুলিত কেনেধৰণে ভাল ফলাফল হ'ব? অকল ঢেকিয়াজুলিয়ে নহয়, ঢেকিয়াজুলি, বৰচলা, গোটেই শোণিতপুৰ, বিশ্বনাথ, চব উত্তৰ পাৰত গোটেই ভাল হ'ব বিজেপিৰ এটা চিত্ৰৰ বাহিৰে। আজি প্ৰচাৰ কাৰ্য আৰু ক'ত ক'ত আছে, কিমান প্ৰচাৰ কৰিব ভাই? আমিতো মানে কাৰ্যকৰ্তাও ভাগৰি গৈছে। আজি তিনিমাহ মানে আমি লাগি আছোঁ মোদীজীৰ প্ৰগ্ৰেম, চি এম চাহাবৰ প্ৰগ্ৰেম, হিমন্ত বিশ্ব শৰ্মা চাহাবৰ প্ৰগ্ৰেম, আমাৰ ঘৰে ঘৰে প্ৰণাম কাৰ্যসূচী, ঘৰে ঘৰে যোৱা 50,000 ঘৰত আজি বিজেপিৰ পতাকা উৰি আছে। আমাৰ কাৰ্যকৰ্তা প্ৰত্যেকজনৰ ঘৰত দুবাৰকৈ গ'লে, আপুনিহে নিজে গ'ল কৈছে যে মোৰ ঘৰত দুইবাৰ আহিছে, আপুনিও ভোটাৰ মোৰ সমষ্টিৰ, আমাৰ ভোটাৰ আপোনাৰ ঘৰতেই দুইবাৰ গৈছে। আৰু কিমান প্ৰচাৰ চলাব লাগে, আমাৰ ঘৰে ঘৰে প্ৰচাৰ চলি আছে, এই ৰাস্তাত মানে প্ৰচাৰ চলা নাই, ঘৰে ঘৰে প্ৰচাৰ। চ' টেনশ্যন নকৰিব আৰু, বিজেপি পূৰা জয় মানে পূৰা দমত জয় হ'ব, নহয় মামা? দেখা গৈছে আপুনি নিৰ্বাচনী প্ৰচাৰ কাৰ্যত প্ৰায় কংগ্ৰেছৰ লগতে বদৰুদ্দিন আজমলক ভাষণত আপুনি আক্ৰমণ কৰিছে, সমালোচনা কৰিছে যে আজমলক, কংগ্ৰেছক ভোট দিয়া মানে আজমলক ভোট দিয়া বুলি আপুনি ভাষণত কৈছে বিভিন্ন প্ৰচাৰ কাৰ্যত, কি ক'ব এই প্ৰসংগত? এইটোতো সঁচা কৈছোঁ কি মিছা কৈছোঁ নেকি? বদৰুদ্দিন আজমলে অসমৰ মুখ্যমন্ত্ৰী হ'ব বিচাৰে, এতিয়া চুক্তি হৈছে আঢ়াই বছৰ বদৰুদ্দিন আজমল মুখ্যমন্ত্ৰী হ'ব, আঢ়াই বছৰ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী হ'ব, তেনেকুৱা এটা চুক্তি কৰি কংগ্ৰেছ দলে গোটেই অসমক বিপদত পেলাইছে। নিজিকেতো ঠিকে, নিজিকে একোৱেই নিজিকে, হা, সব মিলি 20-25টা ৰৈ যাব নিজিকে, কিন্তু এনেকুৱা এটা যে চুক্তি কৰাৰ সাহস কৰিলে যে আঢ়াই বছৰ বদৰুদ্দিন আজমল মুখ্যমন্ত্ৰী হ'ব আৰু আঢ়াই বছৰ কংগ্ৰেছ দলৰ মুখ্যমন্ত্ৰী হ'ব যদি মিত্ৰজোঁট জিকে। নিজিকে নহয়, আমি নিদিওঁ নহয় জিকিব,
কত জিকিব প্রথম পর্যায়ের নির্বাচনের প্রাক্ষণত উজনি অসমত দেখিবলৈ পোৱা হৈছে বিভিন্ন রাজনৈতিক দলের ব্যাপক প্রচার অভিযান মৰাণতো প্রচার অভিযান তুঙ্গত উঠিছে বিভিন্ন দল আর প্রার্থীসকলের মাজত বুধবারে সন্ধিয়া মৰাণ নগৰত বিজেপির প্রার্থী তথা বিধায়ক চক্রধর গগৈক লগত লৈ এক বিশাল পদযাত্রা বাহির করে বিজেপি দলে মৰাণ নগৰস্থিত বিজেপির কার্যালয়ের পর উলিওয়া এই পদযাত্রাত কেবা হাজার দলীয় কর্মী সমর্থকে অংশগ্রহণ করে বিধায়কজনের সমর্থনত বিভিন্ন শ্লোগানে মুখরিত করে তোলে মৰাণ নগৰ হাতে হাতে দলীয় পতাকা আর গীতর লহরত নৃত্য করে বিজেপি বিধায়ক চক্রধর গগৈ জিন্দাবাদ ধ্বনিরে সমগ্র মৰাণ নগৰ পরিভ্রমণ করে পদযাত্রা শেষ করে বিজেপির কার্যালয়ের সম্মুখত একাংশ দলীয় কর্মী নাচি বাগি আনন্দ উল্লাস প্রদর্শন করে কংগ্রেস প্রার্থী প্রাঞ্জল ঘাটোয়ারক প্রায় 50,000 ভোটর ব্যবধানত পরাস্ত করব বলে আশাবাদী বিজেপির বিধায়ক চক্রধর গগৈ চারিওফালে দলের কার্যকর্তা সকল সমর্থক শুভাকাঙ্ক্ষী সকলক লগত লৈ আজি আমি এটা পদযাত্রা আরম্ভ করিম। ইয়ার যোগেদি আমার স্থানীয় রাইজক অহা নির্বাচন সম্পর্কে তেখেতলোকৰ লগত আমি ভাব বিনিময় করি। গতিকে এই যে আমার নির্বাচনী প্রচার প্রক্রিয়া এই নিরন্তরভাবে যা 12 দিন ধরে চলি আছে 2016 সনের আমি 16,000 ভোটত পবন সিং ঘাটোয়ার ডাঙরিয়াক আমি পরাভূত করেছিল। এইবার তেখেতর একমাত্র পুত্রক আমি প্রায় 40-50,000 ভোটর ব্যবধানত পরাভূত 6 এপ্রিল অর্থাৎ তৃতীয় পর্যায়ত গোয়ালপাড়া জেলার 4টা সমষ্টিত অনুষ্ঠিত হব বিধানসভা নির্বাচন। আর ইতিমধ্যে প্রতিটি রাজনৈতিক দলে তীব্রতর করে তুলেছে প্রচার অভিযান। 37 নম্বর পূব গোয়ালপাড়া বিধানসভা সমষ্টিত কংগ্রেস প্রার্থী একে রশিদ আলমর জোরদার নির্বাচনী প্রচার আগবাইছে। গোয়ালপাড়ার আমার সাংবাদিক রিঙ্কু দাসর রিপোর্ট। তৃতীয় পর্যায়ের নির্বাচনের প্রতিটি রাজনৈতিক দলে ইতিমধ্যে যে নির্বাচনী প্রচার আরম্ভ করেছে আর মূল উপস্থিত আছে গোয়ালপাড়া পূব সমষ্টির বিধায়ক তথা কংগ্রেস দলের প্রার্থী একে রশিদ আলম ডাঙরিয়া। তখন পোনে পোনে আমি কিছু কথা পাতি বিচারিম। প্রথমতে মই আপনার দুটা কথা কব খুঁজো, যেহেতু তৃতীয় পর্যায়ের নির্বাচনের মাজত মাত্র কেটামান দিন বাকি আর প্রতিটি রাজনৈতিক দলে দেখা গেছে নির্বাচনী প্রচার আরম্ভ করেছে। আপনারা কংগ্রেস দল কেন ধরনের নির্বাচনী আছে প্রচার আরম্ভ করেছে? তুঙ্গ পর্যায়ত আমার মহাজোট মহাজোটর প্রচার চলি আছে। কংগ্রেস দলের লগতে UDF CPM যান অংশীদার দল আছে সকলে উঠি পড়ি লাগিছে। যিকোনো প্রকারে হত আমার 4টা সমষ্টি আছে গোয়ালপাড়া জেলার 4টা সমষ্টিত উদ্ধার করব লাগিব। তেওঁলোকে আপ্রাণ চেষ্টা করে আছে আর প্রত্যেকটা সমষ্টিতে বিপুল ভোটর ব্যবধানত জয়ী হয়ে আছে। একবারে খাটাং হয়ে থাকক মই বলি নহয় জেলার 4টা সমষ্টি আমার মহাজোটর দলে মহাজোটে দখল করব নিশ্চিত। আর মোর সমষ্টিত ইতিমধ্যে আপনাদের গম পাইছে ফিক্সার ক্লিয়ার আপনার 2 লাখ ভোট পোল হব। আগর যখন প্রাক্তন বিধায়ক জ্যোতিষ দাস তেখেতর কার্যকলাপত কি করেছে গুপ্তঘাতকের পর আদি করে সকলে গম পায়। গতি মানুষে মানি লওয়া নাই, সবে কয়ে আছে হাতি এটা বুড়া হয়েছে, বুড়া হাতির কাম নাই। গতি না কাটটা নিব পারিব না কাম করিব পারিব, যিকেটা দিন আছে একখালে খুয়াবই লাগবে, সেখালে খাবই। গতি আর সেই হাতির কাম নাই। এটা হিসাব করক 2 লাখ ভোট ফুল হব, 2 লাখর 34,000 ভোট পাইছিল আগত, এবার 34,000 নাপাব। বাকি ভোটখিনি সরু সুর দল আছে বা ব্যক্তি আছে অলপ সলপ পাব, বাকি গোটেই ভোট মহাজোটর ক্যান্ডিডেট মই পাব। শদিয়া সমষ্টির তালাপত কংগ্রেসের নির্বাচনী প্রচার সভাত প্রাক্তন মন্ত্রী রকিবুল হুসেনের অংশগ্রহণ। প্রাক্তন মন্ত্রী রকিবুল হুসেন উপস্থিত থাকি সভাত কংগ্রেস দলে দিয়া 5টা গ্যারান্টির কথা উল্লেখ করার সমাগত নির্বাচনত শদিয়া সমষ্টির কংগ্রেস দলের প্রার্থী লক্ষ্মীচন্দ্র চেতিয়ার জয় নিশ্চিত বলে দাবি করে। আজি আমি আর শদিয়া সমষ্টিলে আহিছো, সকল শ্রেণীর রাইজ আজি কংগ্রেসের সভালে আহিছে। এই সভাখন আজি মূলত করছো আমি যে আমি যে 5টা গ্যারান্টির কথা কইছো, এই 5টা গ্যারান্টির ভিতর সভাতক বেশি গুরুত্বপূর্ণ হল যে 5 লাখ চাকরি সংস্থাপন দিয়ার কথা কইছো। সেই 5 লাখ চাকরি আমি কেনেক দিম, যখন আমার আহ্বানের প্রতি সঁহারি জনায় নিজের নামটো রেজিস্টার করেছে সেই লোকসলক আমি কেনেক চাকরি পাব, তেওঁলোকে কত যাব লাগিব, চাকরি নাপালে কোন কত খবর করব লাগিব, সেই কথাখিনি আজি বহলভাবে
আমি ব্যাখ্যা করছো। আজি লড়া মুখবিলাকৰ মুখত হাঁহি বিৰিঙিছে, এটা লড়াই চাকৰি পালে, এজনী ছোৱালীয়ে চাকৰি পালে, কেৱল যুৱক যুৱতী ঘৰখনে পোহৰ নহয়, তেওঁলোকৰ সামগ্ৰিকভাৱে মাক বাপেক অভিভাৱকসকলেও আনন্দ পায়। আৰু সেইকাৰণে আমি 5 লাখ চাকৰি বছৰেকত 1 লাখ চাকৰি আমি কেনেকৈ দিম সেই কথাখিনি আমি ঘোষণা কৰিছোঁ। আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰৰ অন্তিম দিন যোৰহাটত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে এক সংবাদমেল সম্বোধন কৰে। নিৰ্বাচনত বিজেপিয়ে লাভ কৰিব অধিকাংশ আসন, এই দাবী ৰঞ্জিত কুমাৰ দাসৰ। আগবঢ়াইছো যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ এক ৰিপৰ্ট, আৰু এই ৰিপৰ্ট আগবঢ়াই বিদায় লৈছো মিড ডে হেডলাইনৰ পৰা। নমস্কাৰ। উজনি অসমত যি আপুনি প্ৰচাৰ চলাই আছে, কেনেকৈ ৰুখান দেখা পাইছে? উজনি অসমত আমাৰ বিশেষকৈ আমাৰ প্ৰথম পৰ্যায়ৰ 48টাৰ ভিতৰত আমি 46টা পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। এটা চিটো অকণমান খেলিমেলি আছে যদিও দুই এদিনতে আমি ঠিক ঠাক কৰি ল'ম সেইটো। আৰু উজনি অসমত মই এটা বিশেষকৈ দেখিছোঁ যে কংগ্ৰেছ আৰু UDFৰ মিত্ৰতাৰ ফলস্বৰূপে উজনি অসমৰ ৰাইজে এইটো ঘৃণাৰ দৃষ্টিৰে চাইছে, যাৰ ফলস্বৰূপে কংগ্ৰেছৰ হাতত থকা যি গোলাঘাট, সৰুপথাৰ, তিতাবৰ, মৰিয়নি, নাজিৰা, শিৱসাগৰ, ডুমডুমা নিশ্চিত ওপৰত এইবাৰ ভাৰতীয় জনতা পাৰ্টিৰ হাতত আহিব। গতিকে পূৰ্বৰ ছিটসমূহৰ লগতে এই 7টা ছিটো এইবাৰ বিজেপিৰ হাতত আহিব। আৰু চাহ বাগিচা অঞ্চলত বেছি গুৰুত্ব দিয়া দেখা গৈছে। চাহ বাগিচা অঞ্চলত যিহেতু আমি একেবাৰে গৰ্ভস্থ সন্তানৰ কথা পৰ্যন্ত চিন্তা কৰি পেলাই আমি 12,000কৈ চাহ শ্ৰমিক, মহিলা শ্ৰমিক আমি দিছিলোঁ। তেওঁৰ তাতে আমি বেংক একাউণ্ট আমি খোলাইছিলোঁ 7 লাখ, আমি প্ৰায় 40,000। গতিকে বেংক একাউণ্ট থকা প্ৰতিগৰাকী চাহ শ্ৰমিকে ভাৰতীয় জনতা পাৰ্টিক ভোট দিব, কাৰণ কিয় তেওঁলোকে বহুত বেনিফিট সেই বেংক একাউণ্টৰ জৰিয়তে পাইছে। অকল বেনিফিট পোৱাই নহয়, তেওঁলোকে টাটা কোম্পানীৰ মালিকেই হওক বা ব্যৱসায়ী হওক বা উদ্যোগী চাহ বাগানৰ মালিকৰ লগত সমানে গৈ পেলাই বেংকত থিয় হোৱাৰ যিটো সাহস আমি প্ৰদান কৰিছোঁ, সেই সাহস কোনো পূৰ্বৰ চৰকাৰে কৰা নাছিলে। নিশ্চিত ওপৰত চাহ শ্ৰমিকসকলে কৰোঁ। এনেকুৱা এটা চৰ্চা হৈ আছে যে কংগ্ৰেছত যিসকলে জিকিব তাৰ একাংশই চৰকাৰ হোৱাৰ পিছত বিজেপিত যোগদান কৰিব পাৰে, তেনে কিছু যোগাযোগ চলি আছে বা তেনেধৰণৰ কিছুমান কথা ইতিমধ্যে বতাহত চৰ্চা হৈ আছে, তেনেকুৱা কিবা সম্ভাৱনা আছে নেকি? কংগ্ৰেছ জিকিলেহে আহিব, সমষ্টিৰ ভিতৰত এতিয়া যদি জলেশ্বৰত জিতে আমি নানো তেওঁলোকক, কংগ্ৰেছ বা জিকিলেও নানো, বাগবৰত জিকিলে আমি জিকিলেও নানো, চাউথ চাৰ্মাৰ উজনি অসমত কংগ্ৰেছটো জিকাৰ চান্সেই নাই। মইতো ক'লোৱেই আপোনাক, গোলাঘাট, সৰুপথাৰ, তিতাবৰ, মৰিয়নি, নাজিৰা, শিৱসাগৰ, ডুমডুমা 7টা আছে কংগ্ৰেছৰ হাতত, আৰু 7টা বিজেপি পাব। হ'ব, ধন্যবাদ জনাইছোঁ। আৰু নিৰ্বাচনী গৰম হৈ পৰিছে।